हेलो फ्रेंड्स वेलकम बैक टू माय चैनल और आज भिडिओ तो लै आहिছোঁ मैं सूट काटिंग केनेके करे भिडिओ तो आपनालोके भालके चाब और एतिया लेंथ मार्क करिम मैं लेंथ होइसे 45 इंच और याते सीधा लाइन टानी लम एतिया शोल्डर मार्क करिम मैं शोल्डर लैसु मैं 6.5 इंच और आर्म होल लम मैं 6.5 इंच और याते लाइन टानी लम एतिया और यातेও लाइन टानी लम और एतिया इनस्टेपटुक एनेके राखिम और 13.5 इंचत मार्क करिम एटा एंड 21 इंचत मार्क करिम एटा एतिया दुटा मार्কক सीधा करि लम लाइन टानी लम सीधा करि एतिया चेस्ट मार्क करिम चेस्ट लैसु मैं 9.5 इंच और 1.5 इंच एक्सट्रा लैसु मैं और एतिया वेस्ट मार्क करिम 9 इंचत और 1.5 इंच एक्सट्रा लम एतिया हिप मार्क करिम 9.5 इंच और यातो 1.5 इंच एक्सट्रा लम मैं एतिया मार्क केइटाक मिलाई लम एतिया स्टेपटुक तेराকৈ राखी 1 इंचत मार्क करिम और याते आर्महोলৰ शेप दी दिम एतिया नेक मार्क करिम नेक मैं याते 6 इंच लम और नेकर चौड़ाई लम मैं 2 इंच 2.5 इंच और ये काटी लम एतिया और याते शोल्डर हाफ इंच डाउन करि दिम और काटी लम एतिया फ्रंट पार्टक बैक पार्टर ऊपर राखी बैक पार्टतो मार्क करि लम मैं बैक पार्टर आर्म होलটো अलप बৰাই ইয়াতে मार्क करिम अलप बेसिके राखिम ইয়াতে और गोटेखिनिते एकेই হ'ব অকন ইয়াতে চেঞ্জ হ'ব অলপ আৰু এতিয়া বেক পাৰ্টটো কাট কৰি লম এতিয়া সব কেইটা মাৰ্কতে আমি কাট লগাই লম
এতিয়া ফ্ৰণ্ট পাৰ্টক অলপ সাইড কৰি ৰাখি ইয়াতে আমি বেক পাৰ্টৰ নেকটো মাৰ্ক কৰিম। বেক পাৰ্টত আমি ডিপ নেক ৰাখিম। ইয়াতে বেক পাৰ্টত মই 9 ইঞ্চ লেন্থ ৰাখিম। আৰু ইয়াতে 2.5 ইঞ্চ ল'ম। এতিয়া ৰাউণ্ড শেপ দি দিম। আৰু নেকো আমি কাটি ল'ম। এতিয়া মই স্লিপ কাটিং কৰিম আৰু 4 ফল্ডত ফল্ড কৰি লৈছোঁ মই কাপোৰটো। এতিয়া লেন্থটো মাৰ্ক কৰিম। লেন্থ আমাৰ যিমান আছে সিমানেই ৰাখিম। আৰু এইফালে আমি 2.5 ইঞ্চ ল'ম আৰু এটা লাইন টানি ল'ম। এতিয়া আৰ্মহোলটো যিমান আছে আমাৰ চুটত আৰ্মহোল ইয়াতে মাৰ্ক কৰিম। মাৰ্ক কৰি ইয়াতে শেপ কৰি দিম। আৰু 1.5 ইঞ্চ ইয়াতো আমি এক্সট্ৰা ল'ম। আৰু এইফালে আমাৰ 5 ইঞ্চ আছে, 5 ইঞ্চ মাৰ্ক কৰিম আৰু 1.5 ইঞ্চ ইয়াত এক্সট্ৰা ল'ম। আৰু এতিয়া এই মাৰ্কবিলাক মিলাই ল'ম। এতিয়া আমাৰ স্লিপ মাৰ্ক কৰা হৈ গ'ল। এতিয়া স্লিপটো কাটিং কৰি ল'ম। এতিয়া ইয়াতো কাট লগাই ল'ম। আৰু এতিয়া ফ্ৰণ্ট স্লিপটোত আমি অলপ বেছিকৈ ইয়াতে কাটি দিম। আৰু কাটিং আমাৰ প্ৰায় শেষ হৈ গ'ল। ভিডিঅ' যদি ভাল লাগিছে আপোনালোকক তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু লগতে যিসকল লোকে প্ৰথমবাৰৰ কাৰণে চেনেলত আহিছে চেনেলটোক প্লিজ ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটোতো ক্লিক কৰি দিব। আৰু যিসকলে ফেচবুকত চাই আছে ফেচবুক পেজটোকো মোৰ ফ'ল' কৰি দিব। থেংক ইউ ফৰ ৱাচিং। বাই বাই।